আলফা ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰ হোৱাৰ সময়তেই চৰ্চালৈ আহিছে আলফাৰ সংগ্ৰামৰ সময়ত মৃত্যুক সাৱটি ল'ব লগা লগতে ঘূৰ্ণীয় হ'ব লগা হ'ব লগা হোৱা পৰিয়ালসকলক কি সুবিধা লাভ কৰিব আমি উপস্থিত আছোঁ দৰঙৰ দীপিলাত আৰু দীপিলাৰ যিগৰাকী গিৰিন্দ্ৰ কলিতা আলফাৰ সংগ্ৰামৰ সময়তেই ঘূৰ্ণীয়া হ'ব লগা হৈছিল আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে কি ঘটনা সংঘটিত হৈছিল যাৰ কাৰণে তেওঁ ঘূৰ্ণীয় হ'ব লগা হৈছিল লগতে যি ত্ৰিপাক্ষিক চুক্তি থাকিব এই চুক্তিৰ জৰিয়তে এইসকল পৰিয়ালে কিবা লাভ কৰিবনে তেওঁলোকৰ কি আহ্বান থাকিব সেই বিষয়ে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম কি হৈছিল ঘটনা যাৰ কাৰণে ঘূৰ্ণীয় হ'ব লগা হৈছিল আপুনি ঊনৈছশ একানব্বৈ চনত সাতাইছ জুলাইত আলফাৰ গুলী বিদ্যানত মই ঘূৰ্ণীয়া হ'লোঁ কিন্তু ধুনীয়া হ'লো নে নাই চৰকাৰে হওক আলফাই হওক মোৰ ঘৰৰ পৰা চাই যাক আহি মই কি অৱস্থাত আছোঁ কি অৱস্থাত নাই কেনেকুৱা ধৰণৰ হৈ আছে চলি আছে এতিয়া মই বৰ্তমান হাজিৰা ঠিকীয়া কৰিব একেবাৰে নৰা হৈছোঁ পৰিয়াল পুহিব নৰা হৈছোঁ আৰু কোনোৱে মোক হাজিৰা নধৰেই নধৰে যদি মই কেনেকৈ চলিম সেইবাদ চৰকাৰেও হওক আলফাই হওক আহি মোৰ ঘৰখন চাই যাক আৰু মোৰ ঘৰত যিটো মোৰ ল'ৰা আছে সেইটো বি এ পাছ কৰি আছে ল'ৰাটোকে মোক কিবা এটা সুবিধা কৰি দিয়ক তেতিয়াহ'লে ময়ো চলিব পাৰোঁ বা ঘৰখনো চলিব পাৰে বা পৰিয়ালকেইটাও ধুনীয়াকৈ ভৰণ পোষণ দিব পাৰে আজি সেই চলিটো হাজিৰা ঠিকা কৰিব গৈছে সেই চলিটোক মই হাজিৰা কৰিব মোৰ খেদ মোৰ বেয়া লগা হৈছি কাৰণ বি এ পাছ কৰি পেলাই ঘৰত বহি আছে বহি থকাৰ কাৰণে মই এতিয়া কি কৰিম উপায়টো নাই ময়ো হাজিৰা কৰিব নোৱাৰোঁ আৰু চলিটো নেগিলেতো আমি লঘোণ পৰি মৰিব লাগিব দুটা গুড়ি খাই মই কেনেকৈ হাজিৰা কৰোঁ সেইবোৰত চৰকাৰৰ ফালৰ পৰা মই একো নাপালোঁ বা এই আলফাৰ পৰা মই একো নাপালোঁ নিজৰ মাটি চাটি বিক্ৰী কৰি গাই গৰু বিক্ৰী কৰি মই সমস্ত শেষ কৰি পেলাই মই খালাজ হৈ আছোঁ তেওঁলোকৰ পৰা হেৰি জেলৰ পৰা মোৰ ক'ব লাগে এইখিনিয়ে আৰু চৰকাৰকো অনুৰোধ কৰিছোঁ যাতে অসম অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰ আৰু আলফাৰ মাজত এখন ত্ৰিপাক্ষিক চুক্তি হ'বলৈ গৈ আছে কি ক'ব যে এই চুক্তিখন অহাৰ সময়ছোৱাত এতিয়া অসম চৰকাৰে বা টি পাই কি চৰকাৰে যেতিয়া আহি কিবা এটা আলোচনা কৰিছে মুৰ্গি অলপমান চাব লাগে মুৰ্ড ডিগিৰু অলপমান চাই সুবিধা এটা কিবা এটা সুবিধা কৰি দিয়ক দিয়াৰ কাৰণে ময়ো সেইটো আহ্বান জনাইছোঁ তেওঁলোকক বা চাক আহি মই কেনেকৈ চলি আছোঁ কেনেকৈ কি ধৰণৰকৈ এই গৃহস্থীখন পাতিছোঁ সেইবিলাকত তেওঁলোকক মই অনুৰোধ কৰিছোঁ যাতে মোক যাতে কিবা এটা সুবিধা কৰি এই ঘৰখন চলাবৰ কাৰণে মোক ল'ৰাটোক সংস্কৃত এটা কিবা কৰি দিয়ক নিশ্চয়কৈ আমি উল্লেখ কৰিব লাগিব যে আচলতে দীপিলাৰ যি ঘটনা সংঘটিত হৈছিল এই দিপিলাৰ ঘটনাত পাঁচজন লোকে প্ৰাণ আউতি দিব লগা আছিল আৰু দুজন লোক খুনিয়া হৈছিল এই খুনিয়া হোৱা লোকসকলৰ ভিতৰত গিৰিন্দিতা অন্যতম আৰু এই পৰিয়ালটো বা এই লোকজনে কিন্তু এতিয়ালৈ কিন্তু কোনো ধৰণৰ সুবিধা তেওঁলোকে লাভ নকৰিলে আলফাৰ সংগ্ৰামৰ সময়ত খুনীয়া হ'ব লগা এই পৰিয়ালটোৱে আচলতে আমি পত্নী আছে তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু এটা খুনীয়া হ'ল মানুহজন একো কাম কৰিব নোৱাৰা হ'ল কি ক'ব যে এতিয়া অসম চৰকাৰ ভাৰত চৰকাৰ আৰু আলফাৰ্মাচী এখন ত্ৰিপাক্ষিক চুক্তি ভল হৈ গৈ আছে কি আহ্বান জনাব তেওঁলোকক আহ্বান জনাইছোঁ যে এতিয়া আমাৰ ডিগ্ৰী অলপ চাওক তেওঁলোকে ধৰ চৰকাৰক অনুৰোধ কৰিছোঁ বা আলফাকো অনুৰোধ কৰিছোঁ আমাৰ ধৰ ল'ৰা এটা বি এ পাছ কৰি আছে তেওঁকো কিবা এটা দে চলিটোক আৰু এওঁ এতিয়া ঘূৰ্ণীয়া হ'ল দুটা গুলি এতিয়াও লাগি আছে এওঁ এটা গুলি উলিয়ালা মাটি সম্পত্তি বেছি এটা গুলি এতিয়া বৰ্তমান থাকিয়ে গ'ল এনেকুৱা ধৰণৰ আলফাৰ সময়ত যেতিয়া আলফাৰ সংগ্ৰাম চলি আছিল সেই সময়ত বহু লোক এনেধৰণৰ ঘূৰ্ণীয়া হ'ব লগা হৈছিল মৃত্যুক সাৱটি ল'ব লগা হৈছিল এই এই পৰিয়ালসকলৰ কাৰণে আপুনি কি ক'ব তেওঁলোকৰ লাগি চৰকাৰে যাতে কিবা এটা সাহাৰ্য আগবঢ়োৱাই ক্ষতিপূৰণ ধৰ নিৰ্দোষী মানুহবিলাকে হেৰি কৰা নিৰ্দোষী মানুহবিলাক ধৰ নি মৃত্যু হোৱা বা নিৰ্যাতন হোৱা সেইবিলাকলৈকে কিবা এটা স সহায় সহযোগ কৰে বুলি তেওঁলোকলৈকে আহ্বান জনায় নিশ্চয়কৈ আচলতে আজি হ'বলৈ গৈ আছে আলফা অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ মাজত ত্ৰিপাক্ষিক চুক্তি এই চুক্তিখনক লৈ এইসকল লোকে কিন্তু আশা কৰিছে কাৰণ এইসকল লোকেই যি আলফাৰ যি দীঘলীয়া সংগ্ৰামৰ সময়ত ভুক্তভোগী আছিল আৰু এই পৰিয়ালসকলে যাতে কিছু হ'লেও সহায় লাভ কৰে তাৰ কাৰণে আশা কৰিছে স্থানীয় লোক আছে আমি কথাটো চেষ্টা কৰিম আচলতে ঘটনা সংঘটিত হৈছিল যি ঘটনাত প্ৰাণ আহুতি দিয়া দিব লগা আছিল পাঁচজন লোক লগতে দুজন লোক ধুনীয়া হ'ব লগা আছিল শেহতীয়াকৈ খবৰ লাভ কৰা গৈছে যে আজি যিহেতু এখন চুক্তি হ'ব গৈ আছে ত্ৰিপাক্ষিক চুক্তি আলফাৰ লগত কি ক'ব এই সন্দৰ্ভত যে চাওক এই ঘটনাটো হৈছিল ঊনৈছশ একানব্বৈ চন এতিয়ালৈ আজিলৈকে মতে মোটামুটি আপোনাৰ বত্ৰিছ বছৰ হৈ গ'ল আৰু মই এটা চৰকাৰ বা আলফাকো মই আহান জনাইছোঁ যে এওঁলোক মানে দৰিদ্ৰ পৰিয়াল খুবেই দৰিদ্ৰ পৰিয়াল কা হাজিৰা কাম কৰিব নোৱাৰে তেওঁ বা ল'ৰাটোৱে কিবাকৈ বি এ পাছ কৰি হ'লেও তেওঁ কিবাকৈ ঘৰখন চলাই যাতে মই চৰকাৰক আহ্বান জনাইছোঁ যে এওঁলোকৰ পৰিয়ালটিক বা এওঁলোক বুলি নহয় আমাৰ অসমত যেনেকুৱা পৰিয়াল চি এওঁলোকৰ নিচিনা সেই পৰিয়ালটিক চৰকাৰে কিবা এটা সুবিধাকৰণ কৰি দিয়ে তাকে মই স্থানীয় লোক হিচাপে মই চৰকাৰক আহ্বান জনাইছোঁ আৰু কৈছোঁ যে যিসময়ত আলফা যি ত্ৰিপাক্ষিক চুক্তি হ'বলৈ গৈ আছে তেনে সময়ত সেইসকল পৰিয়ালে এটা অনুৰোধ যাতে পৰিয়ালসকলক সকাহ দিয়াৰ কাৰণে কিছু সহায় তেওঁলোকক কৰি দিয়ক